Friends, আজি আমি আলোচনা কৰিম appropriate preposition. Appropriate means নিৰ্দিষ্ট শব্দৰ লগত কোনো নিৰ্দিষ্ট preposition বহাকে appropriate বুলি কোৱা হয়। যেনেকুৱা health is essential to success in life. ইয়াতে essentialৰ লগত to use হৈছে। essentialৰ লগত কিয় for, with, by আদি preposition use নহল কাৰণ essential লগত to এই কাৰণে হৈছে এইটো হৈছে appropriate preposition নিৰ্দিষ্ট শব্দৰ লগত কোনো fixed নিৰ্দিষ্ট শব্দ ইউজ হলে হেতু কয় appropriate preposition আজি আমি আলোচনা কৰিম আজি আমি prepositionৰ ভিতৰত most important preposition হৈছে to কোনবোৰ শব্দৰ লগত বহে হেইবোৰ আমি আজি আলোচনা কৰিম বলক আজি আমি আলোচনা কৰো toৰ ব্যৱহাৰ Friends, আপোনালোকে কিছুমান শব্দ মুখস্থ কৰিব লাগিব লাৰ্ন কৰিব লাগিব আজিকালি কোভিডৰ কাৰণে কিতাপৰ লগত সম্পৰ্ক নোহোৱা হৈছে ম্যাক্সিমাম ষ্টুডেন্টৰ মোবাইল লগত সম্পৰ্ক হৈছে কিন্তু সব বস্তুৰে পজিটিভ নেগেটিভ আছে নহয় জানো আমি জানো এভৰি অ্যাকশন হ্যাজ এ রিঅ্যাকশন প্ৰত্যেক ক্ৰিয়াৰে প্ৰতিক্ৰিয়া আছে তা আপোনালোকে মোবাইল যদি আপোনাৰ পজিটিভ ভাবে ইউজ কৰে মোবাইলত শিক্ষামূলক চেনেল যদি চাই তেন্তে নিশ্চয় আপোনালোকে উপকৃত হ'ব তে আপোনালোকে ইফালে পঢ়াও হল মোবাইল চোৱাও হল হেই আপোনালোকে টু কুতুত বহে হেই শব্দবোৰ মোৰ লগে লগে মই কৈ যাম আপোনালোকে লগে লগে গাই যাব নিশ্চয় আপোনালোকৰ মনত পৰি যাব যেনেকুৱা সিনিয়ৰ টু সিনিয়ৰ লগত বেলেগ প্ৰিপজিশন হয় যিবিলাক মই ব্ল্যাক বোৰ্ডত হোৱাইট বোৰ্ডত দিছো সকলোবোৰ শব্দৰ লগত কেৱল টু প্ৰিপজিশন বহে মই গাই যাম আপোনালোকে মোৰ লগতে গাই যাব আপোনালোকৰ মুখস্থ হৈ যাব এক্সামৰ কাৰণে আৰু বিভিন্ন মানুহৰ লগত কথোপকথন হওঁতেও টুৰ লগত টু কোড বহে সিনিয়ৰ লগত টু ইউজ কৰিব না কি ইউজ কৰিব হেইবিলাকো আপোনালোকৰ হেল্প হ'ব যেনেকুৱা সিনিয়ৰ টু জুনিয়ৰ টু জুনিয়ৰ লগত বেলেগ প্ৰিপজিশন নবহে ইনজুৰিয়াছ টু inferior to assess to acceptable to according to accountable to attached to accustomed to adapt to add to addicted to affectionate to akin to alien to allot to alternative to amount to appointed to assign to belong to certify to close to clue to commit to common to complain to condemn to communicate to confess to contrast to contrary to contribute to dedicate to devote to এই সকলোবোৰ শব্দৰ লগত বেলেগ প্ৰিপজিশন নবহে টুৰ বাহিৰে এইবিলাক সকলো শব্দৰ লগত কেৱল টু ইউজ হৈছে আৰু টু ইউজ হয় সেই কাৰণে ইয়াক কয় এপ্ৰোপ্ৰিয়েট প্ৰিপজিশন এতিয়া আপোনালোকে কোনোবা স্ক্ৰিনশ্বট ল'ব বিচাৰে এইখিনি স্ক্ৰিনশ্বট মাৰি লওক আৰু এক্সাম্পল মই দি আছো ডিউৰ লগত টু প্ৰিপজিশন বেলেগ প্ৰিপজিশন নবহে এসেনশিয়াল টু এক্সেপশন টু এক্সপোজ টু faithful to false to favorable to foreign to grateful to hostile to indebted to indifferent to invite to key to liable to limited to loyal to marry to object to objection to obstacle to occur to open to opposed to opposite to opposition to away to partial to peculiar to polite to prefer to
present to, pre to, prior to, profitable to, prone to, related to, resign to, submit to, suitable to, talk to, true to, trust to, unequal to, yield to, এইবোৰ শব্দৰ লগত আপোনাৰ প্ৰিপজিশন বহে আৰু আপোনালোকে যদি মোৰ ভিডিও ভালকে দেখিছে আৰু মোৰ লগে লগে কৈ গৈছে টুৰ ব্যৱহাৰ আপোনালোকে কেতিয়াও পাহৰি নাযায় কোনবোৰ শব্দৰ লগত টু ইউজ হয় আপোনালোকৰ মনত চিৰদিনৰ বাবে থাকি যাব তথাপি আপোনালোকে স্ক্ৰিনশ্বট মাৰি লওক আপোনালোকে বহিত লিখি লৈ পেলাই এখিনি আৰু এক দুইবাৰ মুখস্থ কৰিব এক দুইবাৰ পঢ়িব তো ফ্ৰেন্ডস টুৰ ব্যৱহাৰ কোনবোৰ শব্দৰ লগত টু বহে আৰু এপ্ৰোপ্ৰিয়েট প্ৰিপজিশন বহুত জানিব লাগে আপোনাৰ ৰিজাল্ট ভাল কৰিবলৈ হলে আপুনি সাকসেস কৰিবলৈ হলে আপুনি কষ্ট কৰিবই লাগে বিশেষকৈ প্ৰিপজিশনক লৈ পেলাই আপুনি বৰ কষ্ট কৰিব লাগে যেন হক আমি আপোনালোকৰ সহায়ৰ বাবে আহিছো আমাৰ আজি যি বুজোৱা হল ভাল লাগিলে লাইক এটা কৰিব আৰু কিবা কমেন্ট থাকিলে আমাৰ কমেন্ট বক্সত কমেন্ট দিব আৰু নিশ্চয় কোনোবাই যদি সাবস্ক্ৰাইব কৰা নাই নিশ্চয় সাবস্ক্ৰাইব কৰিব আজিৰ কাৰণে এলিছো পৰৱৰ্তী আমি আগবাঢ়িম এই প্ৰিপজিশনৰ বেলেগ পাৰ্ট